সামাজিক মাধ্যমত বহুলভাৱে চৰ্চিত এখন বিয়া। বিয়াৰ দিনাখন বিয়া ভগাৰ পাছত দৰাঘৰে কইনাঘৰীয়াক অভিযোগ দিছে, কইনাঘৰাই কইনাঘৰীয়াই দৰাঘৰক অভিযোগ দিছে। এনেদৰে অভিযোগ প্ৰতি অভিযোগ চলি থকাৰ মাজতেই এইবাৰ দেখিবলৈ পোৱা গৈছে পুনৰ এক নতুন তথ্য পোহৰলৈ আহিছে। এইবাৰ দৰাৰ কিছু অৰ্ধনগ্ন ফটো ফাইল হৈছে, কইনাৰ সৈতে বাৰ্তালাপ কৰাও বহুত তথ্য ফাইল হৈছে এই মুহূৰ্তত। আমি এই মুহূৰ্তত ফুল প্লেটৰ জৰিয়তে জনাম এই সবিশেষ তথ্য। আৰু এইবাৰ অৰ্ধনগ্ন ফটো ফাইল কৰিলে কইনাই। এনেদৰে সামাজিক মাধ্যমত চলি আছে বিয়াখনৰ বহু চৰ্চা, তাৰ মাজতেই হাত অভিযোগ প্ৰতি অভিযোগ চলি আছে। কিন্তু এই মুহূৰ্তত এবাৰ ফটো ভাইৰেল হৈছে, অৰ্ধনগ্ন ফটো ভাইৰেল হৈছে দৰাৰ দিব্যজ্যোতিৰ তালুকদাৰ আৰু বৰপেটাৰ বিয়াখন লৈ পুনৰ চৰ্চা আৰম্ভ হৈছে। ৰাজ্যজুৰি শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছিল এই বিয়াখনক লৈ চৰ্চা আৰম্ভ হৈছিল, সৰ্বতে প্ৰতিক্ৰিয়া সৃষ্টি হৈছিল। কিন্তু এই মুহূৰ্তত পুনৰ চৰ্চা আৰম্ভ হৈছে এই বিয়াখনক লৈ, কাৰণ দৰা দিব্যজ্যোতি তালুকদাৰৰ এইবাৰ অৰ্ধনগ্ন ফটো ভাইৰেল হৈ পৰিছে। কি হোৱাটছআপ চাটিং কৰিছিল সেই চাটিং এই মুহূৰ্তত ভাইৰেল হৈ পৰিছে। হোৱাটছআপত অশ্লীল চাটিং কৰিছিল, যি চাটিং এতিয়া এই মুহূৰ্তত ভাইৰেল হৈ পৰিছে। অভিযোগ উত্থাপন কৰিছে যে এই চাটিং কইনাঘৰীয়া বা কইনাৰ ফালৰ পৰা ভাইৰেল কৰা হৈছে। এইবাৰ অৰ্ধনগ্ন ফটো ভাইৰেল হৈ পৰিছে সামাজিক মাধ্যমত আৰু এই ভাইৰেল কৰাৰ অভিযোগ উত্থাপন কৰিছে কইনাৰ বিৰুদ্ধে। এইগৰাকীয়ে পুনৰবাৰ জনাম, এইগৰাকীয়ে সেইগৰাকী দিব্যজ্যোতি তালুকদাৰ, যিগৰাকী তালুকদাৰে দিব্যজ্যোতি তালুকদাৰে কইনাৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছিল, বিভিন্ন ধৰণৰ অভিযোগ উত্থাপন কৰিছিল। কিন্তু শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে যেন এইগৰাকী যি দৰা দিব্যজ্যোতি তালুকদাৰ, তেওঁ কোনো ধৰণৰ এই ঘটনাৰ সৈতে তেওঁ যি ধোঁৱা তুলসীৰ পাত নিজকে সজাইছিল সেই ধোঁৱা তুলসীৰ পাত যেন তেওঁ নহয়। কাৰণ এইবাৰ কইনাৰ সৈতে যি অশ্লীল বাৰ্তালাপ, যি অশ্লীল চাটিং কৰিছিল, মেছেজ কৰিছিল, সেয়া সকলো তথ্য এই মুহূৰ্তত সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে। পুনৰ চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে দিব্যজ্যোতি তালুকদাৰ। আচলতে এমাহ ধৰি দিব্যজ্যোতি তালুকদাৰে কিয় কইনাৰ সৈতে এনেদৰে আছিল, যদি বিয়াৰ আগদিনা বিয়া ভগাৰ কথা ভাবিছিল তেন্তে এমাহ ধৰি কিয় এনেদৰে অশ্লীল বাৰ্তালাপ কৰিছিল দিব্যজ্যোতি তালুকদাৰে, কিয় দিব্যজ্যোতি তালুকদাৰে বাৰে বাৰে অৰ্ধনগ্ন ফটো প্ৰেৰণ কৰিছিল কইনাক বা কইনাৰ হোৱাটছআপলৈ, সেয়া এই মুহূৰ্তত এটা ডাঙৰ প্ৰশ্ন হৈ পৰিছে। ধোঁৱা তুলসীৰ পাত নহয়, পুনৰবাৰ ক'ম, ধোঁৱা তুলসীৰ পাত নহয় এইগৰাকী দিব্যজ্যোতি তালুকদাৰ। আমি ফুল প্লেটৰ জৰিয়তে পুনৰবাৰ জনাবলৈ চেষ্টা কৰিম, এইবাৰ ভাইৰেল হৈছে দৰাৰ কিছু অশ্লীল অৰ্ধনগ্ন ফটো। এইখন ফটো যে আপোনালোকে দেখিছে, এয়া হোৱাটছআপ যোগেদি চাটিং কৰা এখন ফটো, কইনালৈ চাটিং কৰিছিল বিয়াৰ পূৰ্বে। এনেদৰে এমাহ পূৰ্বৰ পৰা তেওঁলোকৰ কথা বতৰা চলি আছিল, কিন্তু বিয়াৰ আগমুহূৰ্তত বিয়া ভাগিছে, কাৰণ দিছে, সৰু সৰু বিভিন্ন ধৰণৰ অজুহাত দেখুৱাইছে। কিন্তু যদিহে তেওঁ বিয়া ভগাৰ লক্ষ্যৰে কথা বতৰা চলি আছিল, কিয় বাৰে বাৰে এনেধৰণৰ অৰ্ধনগ্ন ফটো হোৱাটছআপত প্ৰেৰণ কৰিছিল, সেয়া প্ৰশ্ন উত্থাপন হৈছে। ধোঁৱা তুলসীৰ পাত নহয় এইগৰাকী দৰা দিব্যজ্যোতি তালুকদাৰ। এতিয়া পুনৰবাৰ ৰাজ্যত চৰ্চা আৰম্ভ হৈছে এইখন বিয়াক লৈ, কাৰণ হোৱাটছআপ যোগে ভাইৰেল হৈছে দিব্যজ্যোতি বৰ তালুকদাৰৰ এনে কিছু তথ্য, যি তথ্য দেখি আপুনিও তেওঁক ধিক্কাৰ দিবলৈ বাধ্য হৈ পৰিব। আচলতে কি হৈছিল, হোৱাটছআপ যোগে যি কথা তেওঁলোকে পাতিছে, অশ্লীল কথা, সেয়া আমি আপোনালোকক সম্পাদিত ৰূপত নোহোৱাকৈ আপুনি আপোনালোকক দেখুৱাব নোৱাৰোঁ। এনেদৰে তেওঁলোকে প্ৰায় বহুদিন পূৰ্বৰ পৰা অশ্লীল বাৰ্তালাপ কৰি গৈছিল। এয়া হৈছে দিব্যজ্যোতি তালুকদাৰ আৰু কইনাগৰাকীৰ বাৰ্তালাপ, হোৱাটছআপ চাটিং, যি চাটিং আপোনালোকক আমি দেখুৱাই আছোঁ, কিছু সম্পাদিতৰ ওপৰত দেখুৱাইছোঁ। ইমানেই অশ্লীল বাৰ্তালাপ কৰিছিল যে আমি আপোনালোকক অসম্পাদিতৰ ওপৰত সেই ফটো বা ভিডিঅ' দেখুৱাব নোৱাৰোঁ। কিন্তু এইগৰাকী দৰাই কালি আমাৰ টাইম এইটৰ ষ্টুডিঅ'ত আহি নিজকে ধোঁৱা তুলসীৰ পাত সজাইছে, নিজকে এগৰাকী এই ঘটনাৰ সৈতে কোনো ধৰণৰ দোষী নাই বুলি নিজকে দেখুৱাইছে। কিন্তু এই মুহূৰ্তত সামাজিক মাধ্যমত পুনৰ চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে, কাৰণ এইবাৰ দৰাগৰাকীৰ অশ্লীল ফটো ভাইৰেল হৈছে, দৰাগৰাকীৰ অশ্লীল বাৰ্তালাপ ভাইৰেল হৈছে, দৰাগৰাকীৰ অৰ্ধনগ্ন ফটো ভাইৰেল হৈছে। আৰু ইয়াৰ পাছতে দেখিবলৈ পোৱা গৈছে এতিয়া সামাজিক মাধ্যমত পুনৰ চৰ্চা আৰম্ভ কৰিছে এই বিয়াখনক লৈ। পুনৰবাৰ জনাম, আমি এই খবৰটো ব্ৰেকিং প্লেটৰ জৰিয়তে, যিহেতু দিব্যজ্যোতি তালুকদাৰৰ এই মুহূৰ্তত অৰ্ধনগ্ন ফটো ভাইৰেল হৈছে, সামাজিক মাধ্যমত পুনৰবাৰ চৰ্চা হৈছে হাউলিৰ সেই বিয়াখন, মই ব্ৰেকিং প্লেটত জনাবলৈ চেষ্টা কৰিম পুনৰবাৰ এই তথ্য। আৰু এইবাৰ অৰ্ধনগ্ন ফটো ভাইৰেল হৈ পৰিছে কইনাৰ হোৱাটছআপৰ যোগেদি কইনাই এইবাৰ দৰাৰ ফটো ভাইৰেল কৰাৰ অভিযোগ উত্থাপন হৈছে। এইবাৰ অৰ্ধনগ্ন ফটো ভাইৰেল হৈছে দৰাৰ আৰু দৰা দিব্যজ্যোতি তালুকদাৰৰ ফটো ভাইৰেল হৈ পৰিছে। আৰু ইয়াৰ পাছতে পুনৰ আৰম্ভ হৈছে বিয়াখনক লৈ চৰ্চা। আচলতে দৰা এইগৰাকী দিব্যজ্যোতি তালুকদাৰ ধোঁৱা তুলসীৰ পাত নেকি, বৰপেটাৰ বিয়াখনে লৈছে পুনৰ চৰ্চা, পুনৰ আৰম্ভ হৈছে সামাজিক মাধ্যমত চৰ্চা। কিয় চৰ্চা আৰম্ভ হৈছে পুনৰবাৰ আপোনালোকক জনাম, কাৰণ এইগৰাকী দৰা দিব্যজ্যোতি তালুকদাৰৰ অশ্লীল ফটো, অশ্লীল বাৰ্তালাপ, অৰ্ধনগ্ন ফটো এইবাৰ ভাইৰেল হৈ পৰিছে। কইনাৰ সৈতে যি অশ্লীল বাৰ্তালাপ কৰিছিল সেয়াও ভাইৰেল হৈ পৰিছে। নিজকে ধোঁৱা তুলসীৰ পাত সজোৱা এইগৰাকী দৰাৰ এতিয়া যেন মুখা খুলিছে, পুনৰবাৰ মুখা খোল খাই গৈছে। আৰু এতিয়া দেখিবলৈ পোৱা গৈছে যে ৰাজ্যত পুনৰ এইখন বিয়াক লৈ চৰ্চা আৰম্ভ হৈছে। আৰু এনেদৰে আমি দেখুৱাই আছোঁ ব্ৰেকিং প্লেটৰ জৰিয়তে এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ, এইবাৰ অৰ্ধনগ্ন ফটো ভাইৰেল কৰিছে, কইনাৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে, কিন্তু
সেয়া পরবর্তী সময়ত আমি জানিম যে এয়া কইনাই কৰিছে নে দৰাই কৰিছে। স্টেটাসত দেখিবলৈ পোৱা গৈছে হোৱাটছএপত তেওঁলোকৰ অশ্লীল ফটো ভিডিঅ' ভাইৰেল হৈছে, দৰাৰ অশ্লীল ফটো অৰ্ধনগ্ন ফটো ভাইৰেল হৈছে। এটা প্ৰশ্ন উত্থাপন হৈছে যে বিয়াৰ আগদিনাখন বা বিয়াৰ দিনাখন বিয়া ভগা এজন দিব্যজ্যোতি তালুকদাৰে এমাহ ধৰি কিয় তেওঁৰ সৈতে সম্বদ্ধ বৰ্তাই ৰাখিছে, কিবা স্বাৰ্থ জড়িত আছে নেকি বা নিজৰ স্বাৰ্থ পূৰণৰ বাবেই এইগৰাকী দৰা দিব্যজ্যোতি তালুকদাৰে এমাহ ধৰি সম্পৰ্ক ৰখাই আছিল নেকি কইনাৰ সৈতে, সেয়া এই মুহূৰ্তত ডাঙৰ প্ৰশ্ন হৈ পৰিছে। সৰু সৰু অজুহাত দেখুৱাই বিয়া ভগা এগৰাকী দিব্যজ্যোতি তালুকদাৰৰ এই মুহূৰ্তত আচল মুখা খোল খাইছে। এগৰাকী নিজকে ধোৱা তুলসীৰ পাত খুজোৱা এগৰাকী দিব্যজ্যোতি তালুকদাৰৰ এই মুহূৰ্তত নগ্ন ফটো ভাইৰেল হৈছে। যিসমূহ তেওঁ মেছেজ কৰিছে সেই মেছেজ আমি আপোনালোকক সম্পাদিত ৰূপত নোহোৱাকৈ দেখুৱাব নোৱাৰোঁ। ইমানেই অশ্লীল বাৰ্তালাপ কৰিছে কইনাৰ সৈতে, কিন্তু তাৰ পাছতো বিয়াৰ আগমুহূৰ্তত বিয়াৰ আগদিনা কিছু অজুহাত দেখুৱাই বিয়াৰ পৰা আঁতৰি আছে, বিয়া ভাগিছে। আৰু এই খবৰে এতিয়া ৰাজ্যজুৰি চৰ্চা লাভ কৰিছিল। শেহতীয়াকৈ কালি দিনটোত চৰ্চা লাভ কৰিছিলে বিষয়টো, তেওঁ আমাৰ ষ্টুডিঅ'ত আহিছিল, তেওঁ অৱগত কৰিছিল যে সম্পূৰ্ণ ঘটনা তেওঁ এই ঘটনাৰ সৈতে জড়িত নহয়, কিন্তু শেহতীয়াকৈ তেওঁৰ যি অৰ্ধনগ্ন ফটো বা ভাইৰেল হোৱা ভিডিঅ' পুনৰবাৰ উদঙাইছে যে তেওঁ ধোৱা তুলসীৰ পাত নহয়।